আজি ইংৰাজী 22 জানুৱাৰী 2020 তাৰিখে কা সন্দৰ্ভত মহামান্য উচ্চতম ন্যায়ালয়ৰ শুনানিৰ দিনা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত সমূহ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা আৰু আছুগোটক নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আৰু কেন্দ্ৰীয় চৰকাৰৰ কা আইন বলবৎ কৰা হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে মহাবিদ্যালয়সমূহৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত কাৰ প্ৰতিলিপি দাহ আৰু কলা বেজ পৰিধান কৰি কলা পতাকা উত্তোলন কৰিবলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আছুগোটে যি আহ্বান কৰিছিল সেই আহ্বানক সঁহাৰি জনাই পৃথুবৰ ছোৱালী স্নাতক মহাবিদ্যালয়ৰ ছাত্ৰী একতা সভা আৰু আছুৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত কাৰ প্ৰতিলিপি দাহ কৰাৰ লগতে কলা পতাকা উত্তোলন কৰি কাৰ বিৰোধিতা কৰা দেখিবলৈ পোৱা যায়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আছুগোটৰ আহ্বানত আমাৰ পৃথুবৰ ছোৱালী স্নাতক মহাবিদ্যালয়ৰ ছাত্ৰী একতা সভা আৰু আছুৰ উদ্যোগত আমি আজি নাগৰিকত্ব সংশোধনী আইন 2019 বিৰোধিতাৰে আইনখন আমি দাহ কৰিছোঁ, লগতে কলা পতাকা আমি উত্তোলন কৰিছোঁ। কা আমি কোনো পৰ্যায়ে নামানো। জয় আই অসম, জয় আই অসম, জয় আই অসম, জয় আই অসম।